মই তেজস্বী হৰিদ্বাজে আপোনালোক সকলোকে আসাম গাইড প্ৰলৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ সন্মুখত মই আনবক্সিং কৰিব গৈ আছো আমাজনৰ পৰা ক্ৰয় কৰা এটা প্ৰডাক্ট। তেনেহলে আহক দেৰি নকৰি আমাৰ প্ৰডাক্টটো আনবক্সিং কৰো। যদি ভিডিঅটো চাই ভাল পায় তেতিয়াহলে ভিডিঅটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটোত যদি আপোনালোক নতুন হয় তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। আহক তেনেহলে আমাৰ ভিডিঅটো আৰম্ভ কৰো। প্ৰথমে মই আমাজনৰ এই কভাৰটো কাটি লওঁ। এই প্ৰডাক্টটোৰ প্ৰাইচ হৈছে 999 ৰুপিজ। যদি আপোনালোকে এইটো বাই কৰিব বিচাৰে তেতিয়াহ'লে ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনতে দি দিছোঁ, তাৰ পৰাই গৈ আপোনালোকে এইটো বাই কৰিব পাৰিব। তেনেহ'লে অলপ দেৰি নকৰি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাওক। মই এইটো এটা ঘড়ী অৰ্ডাৰ কৰিছিলোঁ আমাজনৰ পৰা। যদিও প্ৰডাক্টটো বহুত সৰু হয় কিন্তু ইয়াৰ পেকেজিং আমাজনে বহুত বঢ়িয়াকৈ কৰিছে। এটা বহুত টাইট পেকেজিঙত পঠাইছে প্ৰডাক্টটো। এইটোৱে হ'ল আমাৰ ঘড়ীটো। ইয়াৰ ওপৰত এটা প্লাষ্টিকৰ কভাৰ লগাই থোৱা আছে। এইটো আঁতৰাই লৈছোঁ ফাৰ্ষ্ট। আৰু এইটো হ'ল আমাৰ মেইন ঘড়ীটো। ইয়াৰ ভিতৰত এখন সোনাটাৰ ফালৰ পৰা কাৰ্ড দি পঠাইছে। এখন ৱাৰেণ্টি কাৰ্ড বুলি ভাবিছিলোঁ, কিন্তু ৱাৰেণ্টি কাৰ্ড নহয়, এখন আপোনালোকে চাই ল'ব। এখন মেনুৱেল গাইড দি পঠাইছে। আৰু যদি এই ঘড়ীটো আপোনালোকেও ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰাই গৈ আপোনালোকে এই ঘড়ীটো বাই কৰিব পাৰিব। ইয়াৰ ডেলিভাৰীটো কিন্তু বৰ বঢ়িয়াকৈ কৰিছে আমাজনে। প্ৰথম ঘড়ীটো উলিয়াই লৈছোঁ আমি, আৰু ইয়াত দিয়া টিকেটটো দিয়াৰ প্ৰাইচ লিখা হৈ থকা নাই। সোনাটাৰ জাষ্ট লগ' এটাহে আছে। আৰু এইটো হ'ল আমাৰ মেইন ঘড়ীটো। মই এইকেইটা ছাইড কৰি লৈছোঁ ফাৰ্ষ্ট। ঘড়ীটো দেখিবলৈতো বহুত ধুনীয়াই লাগিছে, শ্বাইনিং কৰি আছে। ইয়াৰ ওপৰত এখন প্লাষ্টিক লাগি আছে গ্লাছখনৰ ওপৰত, আঁতৰাই লৈছোঁ ফাৰ্ষ্ট এখন। বিল কোৱালিটিটো যথেষ্ট বঢ়িয়া যেনেই লাগিছে দেখাত। এইটো চাই ল'ব পাৰে ঘড়ীটো। এবাৰ পিন্ধি চাওঁ, দেখি কেনেকুৱা লাগে। সোনাটাৰ ঘড়ী এনেও ভালেই হয় বাৰু, এইটোও ভালেই হ'ব লাগে। ইয়াৰ প্ৰাইচ 1000, যথেষ্ট বেছিয়ে হয় প্ৰাইচটো বাৰু। এইটো হ'ল আমাৰ মেইন ঘড়ীটো। ফিতাডালৰ কোৱালিটিটো বেয়া নহয়, লেডাৰৰ টাইপ লাগিছে, কিন্তু অৰিজিনেলটো লেডাৰ হ'ব যেন মোৰ অনুমান নহয়। দেখিবলৈতো ভালেই লাগিছে বাৰু, বাকী কিমান দিন ঠিকে থাকে সেইটো কথাহে গম নাপাওঁ। ভিডিঅ'টো অলপো স্কিপ নকৰিব, প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই যাওক, তেতিয়াহে ঘড়ীটোৰ বিষয়ে গোটেইখিনি কথা আপোনালোকে গম পাব পাৰিব। ইয়াৰ এখন গ্লাছ হয় আৰু বাকীটো ষ্টেইনলেছ ষ্টীল হয়। পিছফালে ইয়াত ৱাটাৰ ৰেজিষ্টেঞ্চ বুলি লিখা হৈ আছে, তাৰমানে এইটো ৱাটাৰপ্ৰুফ হয়। কিমান IP সেইটো লিখা হৈ থকা নাই বাৰু, আৰু ইয়াৰ ষ্ট্ৰেপডালো যথেষ্ট ষ্ট্ৰঙেই হয়। বাকী দেখিবলৈতো ঘড়ীটো ভালেই লাগিছে, অলমষ্ট ইয়াৰ বিল কোৱালিটিও ভালেই হয়। আপোনালোকে যদি এইটো কিনিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনতে লিংক দিয়া হৈ আছে, তাৰ পৰাই গৈ আপোনালোকে কিনিব পাৰিব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।